নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱীসকল, দীপাৱলীৰ আগতে সাৱধান হওক এই কামৰ পৰা, নহ'লে ভয়ংকৰ বিপদ আহিব পাৰে আপোনাৰ জীৱনলৈ। তাৰে এই দুটামান কথা লৈ আপোনালোকৰ ওচৰত উপস্থিত হৈছোঁ। বন্ধু বান্ধৱীসকল, দীপাৱলীত ল'বলগীয়া সাৱধানসমূহ আমি সকলোৱে অৱলম্বন কৰি চলিব লাগে আৰু ৰাসায়নিক তেল সম্পূৰ্ণৰূপে বৰ্জন কৰিব লাগে। ৰাসায়নিক বিষাক্ত পদাৰ্থৰে ভৰপূৰ বোমা বা আতচবাজীসমূহ সম্পূৰ্ণৰূপে পৰিহাৰ কৰিব লাগে। বোমাৰ পৰা হোৱা শব্দ প্ৰদূষণ আৰু বায়ুমণ্ডলৰ প্ৰদূষণৰ বিষয়ে সকলোৱে জ্ঞাত আৰু সকলোকে সজাগ সচেতনতা কৰিব লাগে। ঘৰ চোতাল বাট পথত বোমা সম্পূৰ্ণৰূপে বৰ্জন কৰিব লাগে। মুকলি অঞ্চলত কম পৰিমাণে আতচবাজী বা বোমা বজাব লাগে, নহ'লে ইয়াৰ ফলত এইবোৰ বিপদে দেখা দিব পাৰে। কাণৰ পৰ্দা ফাটি যোৱা, কাণত অহৰহ শব্দ হৈ থকা, মানসিক অশান্তি, নিদ্ৰাহীনতা, উচ্চ ৰক্তচাপ বাঢ়ি যোৱা, মগজু ষ্ট্ৰোক, শিশু আৰু বয়োবৃদ্ধসকলৰ ওপৰত কুপ্ৰভাৱ, বায়ুমণ্ডলৰ ধোঁৱাৰ কুপ্ৰভাৱ, অক্সিজেন কমি যোৱা, ছাল চকু নাক মুখত এলাৰ্জি হোৱা, হাঁচি কাহ কফ শ্বাস প্ৰশ্বাসৰ সমস্যা হোৱা, এজমা ৰোগ বৃদ্ধি পোৱা আৰু বিভিন্ন চৰ্মৰোগ হোৱা। সেয়েহে এনে আতচবাজীৰ পৰা বা বোমাৰ পৰা আমি সকলোৱেই সাৱধানে থকাটো উচিত। আজিলৈ ইমানেই।